প্ৰিয় বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় তথা আশাৰী সাংবাদিক নিতুমণি শইকীয়া আৰু তেখেতৰ সহধৰ্মিনী স্মৃতিৰেখাভূঞাৰ কন্যা আশ্ৰমিকৰ সেই বিশেষ খবৰটো বাৰু আপোনালোকে পালেনে? আশ্ৰমিকৰ সেই বিশেষ দিনটোতো দেউতাকৰ নাম এবাৰলৈও উচ্চাৰণ নকৰিলে, আৰু আশ্ৰমিকাই এই সময়ৰ বিষয়ে কি ক'লে জানো আহকচোন। হয়তো আপোনালোক সকলোৱে জনপ্ৰিয় সাংবাদিকজন আৰু তেখেতৰ সহধৰ্মিনী স্মৃতিৰেখাভূঞাৰ পূৰ্বৰ খবৰসমূহৰ বিষয়ে আপোনালোক হয়তো সকলোৱে অৱগত, কিন্তু সেইবোৰৰ মাজতেই তেওঁলোকৰ কন্যা আশ্ৰমিকাই দিলে এটি বিশেষ খবৰ। যদি সেই খবৰটোৰ বিষয়ে জানিবলৈ ইচ্ছুক, ডেছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰি সেই খবৰটোৰ বিষয়ে জানিব পাৰিব। আৰু এই বিষয়ে কণমানি আশ্ৰমিকাই কি ক'লে এই ভিডিঅ'টোৰ মাধ্যমেৰে শুনো আহকচোন। মই মোৰ মাক আচলতে ক্ৰেডিটটো দিব খুজিম, কাৰণ মায়ে নিজৰ কলেজৰ পৰা ছুটি লৈ বা মায়ে যিখিনি ছেক্ৰিফাইচ কৰিছে মোৰ কাৰণে, সেইখিনি আচলতে আটাইতকৈ ডাঙৰ, আৰু সেইটো কাৰণে চাগে মই গোটেই জীৱনভৰ কৃতজ্ঞ হৈ ৰ'ম। গতিকে কাৰণ ইমান ডাঙৰ এটা, মোৰ কাৰণেতো খুবেই ডাঙৰ এটা, কি বুলি কওঁ, এটা এৱাৰ্ড যিটো মই পাইছোঁ, শ্ৰেষ্ঠ শিশু অভিনেত্ৰী, যিটো খুব ভাল লাগিছে। তাৰ কাৰণে মই প্ৰথমতেই ৰত্নাকৰৰ অডিশ্যনৰ পৰা আৰম্ভ কৰি একেবাৰে শেষৰ এডিটিঙৰলৈকে সকলোখিনি টীম মেম্বাৰ্ছক মই ধন্যবাদ দিম, কাৰণ তেওঁলোক নহ'লে কেতিয়াও মই এইখিনি নাপালোহিহেঁতেন বা ৰত্নাকৰত কৰাৰ সুযোগো নাপালোহেঁতেন।